লোকৰ আশীৰ্বাদত এইবাৰ যোৰহাট লোকসভাৰ বস্তি পুৰা বিপুল ভোটত আপোনালোকে মোক জিকাই পঠাব লাগিব। গগৈ ভাৰ্চেছ গগৈ। এফালে তপন কুমাৰ গগৈ, আনফালে তৰুণ তনয় গৌৰৱ গগৈ। ৰাইজৰ আশীৰ্বাদ আৰু মৰম লৈ যুঁজত নামিছে তপন গগৈ। আনহাতে পিতৃ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ গৃহ জিলাত পুত্ৰ প্ৰথম নামিছে নিৰ্বাচনী যুঁজত। দুই গগৈৰ যুঁজৰ মাজতে নিউজ এইটিন অসমৰ ডেপুটি এডিটৰ নীলয় ভট্টাচাৰ্যৰ সৈতে হোৱা এক আছুতীয়া সাক্ষাৎকাৰত তপন গগৈয়ে দৃঢ়তাৰে ক'লে 2,00,000 ভোটৰ ব্যৱধানত যোৰহাটত জয়ী হ'ব বিজেপি। চেলেঞ্জ হ'ব নে ইজি হ'ব? খুব অনায়াসে আগুৱাই যাব পাৰিব। মই এটা শব্দতে কওঁ যে যোৰহাট লোকসভা সমষ্টিৰ পৰা জনসাধাৰণে মোক 100% ইয়াৰ পৰা জিকাই পঠাব, ফুল কনফিডেঞ্চ আছে। এইবাৰতো মোৰ 10টা সমষ্টিটো আছেই, কাৰণ আমগুৰি মাত্ৰ নামটো নাই, হয় ভোটাৰ সকলো আছে। মাজুলী নতুনকৈ অন্তৰ্ভুক্ত হ'লোঁ আৰু ডেৰগাঁৱৰ পৰা 14খন পঞ্চায়ত মোৰ লোকসভাত অন্তৰ্ভুক্ত হ'লোঁ আৰু 16,30,000 ভোটাৰ মোৰ হৈছে এতিয়া। সেইকাৰণে আপুনি ধৰি লওক 2,00,000ৰ ওপৰৰ ডিফাৰেঞ্চত মই এইবাৰ নিৰ্বাচিত হৈ যাম। পিছে সাংসদ তপন গগৈৰ বিৰুদ্ধে আছে ৰাইজৰ অভিযোগ। সংসদতেই হওক বা সমষ্টিতেই হওক, এগৰাকী নীৰৱ জনপ্ৰতিনিধি তপন গগৈ। কিন্তু তপন গগৈয়ে ক'লে মই টিভিত কমকৈ ওলাওঁ, সেই মানুহে মোক নেদেখে। অভিযোগটো আছিলে যে আপুনি আজিকালি প্ৰায় মানুহে নেদেখে, আপোনাক নাপায়, আপুনি টিভিত মই কমকৈ ওলাওঁ। আজিকালি মই টিভিত কমকৈ ওলাওঁ, তাৰমানে টিভিত কমকৈ ওলাওঁ মানে আপোনালোকে নিবিচাৰে কাৰণে মই নোলাওঁ আজিকালি কমকৈ। আমি আহিছোঁ আপোনাৰ ওচৰলৈ চাওকচোন, এতিয়া টিভিত বেছিকৈ ওলাব লাগিব এইবাৰৰ পৰা। হয়, তপন গগৈৰ দাবী ৰাইজে গৌৰৱক ভোট নিদিয়ে, কিন্তু কিয়? তেওঁলোকক ভোট কিয় নিদিব এইটো মই নকওঁ। কেলকুলেশ্যনটো থাকিব আপোনাৰ, মোৰ নিজ আছে, মই নকওঁ সেইটো কথা। এইটো কাৰণেই যে তেওঁলোকৰ নিজৰ চিন্তাধাৰাৰে আগবাঢ়িব। জনসাধাৰণে মই দুটা কথা, এটা কথা মই জানো, জনসাধাৰণে মোক ভোট দিব, দলে মোক প্ৰাৰ্থী দিছে। জনসাধাৰণে মোৰ পৰা বিচাৰিব যে আমি ডেভেলপমেণ্ট সমষ্টিটোত উন্নয়নটো কেনেকৈ আমি আগবঢ়াই। কাৰণ আছে কিন্তু নকয় তপন গগৈয়ে, কাৰণ গৌৰৱৰ অপপ্ৰচাৰ নহয়, নিজে কি কৰিব সেই বাৰ্তালৈহে ৰাইজৰ কাষ চাপিছে তপন কুমাৰ গগৈ। মানে খুব শালীনতাৰে, খুব ভদ্ৰতাৰে আপোনালোকে নিৰ্বাচনটো খেলিম বুলি ভাবিছে। ডেমক্ৰেচি আচলতে এইটোৱেই লাগে, মানে এনেকুৱা এটা প্ৰক্ৰিয়া। মই 19 চনতো মই সুশান্তৰ বিৰুদ্ধে এটা শব্দও কোৱা নাছিলোঁ। ৰাইজে মোৰ পৰা কি বিচাৰিব যে আমাৰ দলে আমি কি কাম কৰিম, আমি সমষ্টিটো উন্নয়নৰ কাৰণে কেনেধৰণে কাম কৰিম, আমুকক গালি পাৰি ইলেকশ্যন খেলাটো মোৰ পৰা নিবিচাৰিব। সেইকাৰণে মোৰ কথা হ'ল যে আমি কি কি কৰিম সেইটোৰ ওপৰতহে আমি যাম। দাবী কৰা ধৰণেই তপন গগৈয়ে জয়লাভ কৰিব নে পিতৃৰ গৃহ সমষ্টিত গৌৰৱে মাৰিব সেই হাঁহি, সেয়া নিৰ্ধাৰণ কৰিব যোৰহাট লোকসভা সমষ্টিৰ ৰাইজে। কেমেৰা পাৰ্চন সঞ্জয়ৰ সৈতে নীলয় ভট্টাচাৰ্য, নিউজ18, অসম নৰ্থ ইষ্ট।